নমস্কাৰ, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ গাখীৰ দৈ ক্ৰীমৰ লগত খাব পৰা বৰা চাউলৰ এবিধ মিঠা জলপানৰ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই জলপানবিধ অকল বৰা চাউলেই নহয়, কোমল চাউলেও বনাব পৰা যায় আৰু খাবলৈ বিৰাটেই সোৱাদ লগা হয়। গতিকে দেৰি নকৰি এতিয়া আমি ৰেচিপি ভিডিঅ'টোলৈ আগবাঢ়ো বলকচোন। বৰা চাউলৰ মিঠা জলপানবিধ বনাবলৈ এয়া লৈছোঁ বৰা চাউল। যিমানখিনি জলপান বনাম বুলি ভবা হয় সেই অনুসৰি চাউলৰ পৰিমাণটো ল'লে হয়। আৰু চাউলখিনি আগতীয়াকৈ মই দুঘণ্টামান তিয়াই ৰাখিছিলোঁ। এয়া দুঘণ্টাৰ পিছত ভালকৈ টুকি পেলাই ধুই লৈছোঁ। এয়া এইখিনি লৈ লৈছোঁ আৰু এয়া লৈছোঁ গুড় অলপ। যিহেতু জলপানবিধ মিঠাকৈ বনাম সেইকাৰণে গুড় লৈছোঁ। গুড়ৰ ঠাইত চেনিও ল'ব পৰা যায়। আৰু গুড়খিনি মিহি মিহিকৈ কাটি লৈছোঁ আৰু লৈছোঁ এয়া অকণমান খিচমিচ। এয়া ইমানখিনি খিচমিচ লৈছোঁ আৰু লৈছোঁ এয়া অলপ বাদাম আৰু লৈছোঁ এয়া ইলাইচি আৰু তেজপাত। এইখিনি আগতীয়াকৈ এয়া গোটাই লৈছোঁ। এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহী গৰম হৈ অহাত এয়া দিছোঁ এক চামুচ ঘিউ। এতিয়া ঘিউখিনি গলাই ল'ব লাগিব। ঘিউখিনি গলি অহাত এতিয়া ইলাইচি আৰু তেজপাতখিনি দি দিম আৰু মই ইলাইচিখিনি ফালি ফালি দিছোঁ, গোটাকৈ দিয়া নাই। এতিয়া অকণমান তেজপাত আৰু ইলাইচিখিনি ঘিউত ভাজি ল'ম একেবাৰে ল' ফ্লেমত। ভাজি হোৱাত এতিয়া এয়া খিচমিচ আৰু বাদামখিনি দি দিছোঁ। বাদামখিনি মই ফালি ফালি দিছোঁ। এতিয়া ল' ফ্লেমতে খিচমিচ আৰু বাদামখিনি অকণমান সময় ভাজি ল'ম। ইয়াত যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে। এইখিনি এতিয়া এয়া ভাজি লৈছোঁ ল' ফ্লেমত আৰু এয়া ভাজি হোৱাত এতিয়া চাউলখিনি দি দিম। এয়া বৰা চাউলখিনি দি দিছোঁ। আগতীয়াকৈ দুঘণ্টামান তিয়াই ৰাখিছোঁ বৰা চাউলখিনি। আৰু বৰা চাউলৰ ঠাইত কোমল চাউলো দিব পাৰে। এতিয়া চাউল অকণমান দি পেলাই লৰাই লৈছোঁ। এয়া এতিয়া আটাইখিনি চাউল বাকি দিম আৰু ফ্লেমটো মই ল'ত ৰাখিছোঁ। এতিয়া ল' ফ্লেমতে চাউলখিনি অকণমান সময় ভাজি থাকিব লাগিব। এই জলপানবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বহুত সোৱাদ লগা হয়। আৰু যিহেতু বৰা চাউল আৰু কোমল চাউলৰ জলপান খাই ভালেই লাগে, তাতে এই ধৰণেৰে বনালে আৰু বেছি ভাল লাগে দৈ ক্ৰীমৰ লগত খাবলৈ। এয়া এতিয়া চাউলখিনি একেবাৰে ল' ফ্লেমত ভাজি আছোঁ আৰু কুকাৰতো বনাব পাৰে, খালি আগতীয়াকৈ এই ধৰণেৰে ভাজি ল'ব লাগিব। এয়া চাউলখিনি দেখিছেনে অকণমান ভজা হৈ গ'ল। এতিয়া ইয়াত গুড়খিনি দি দিম। এয়া গুড়ৰ ঠাইত চেনিও দিব পাৰে। এয়া গুড়খিনি আগতীয়াকৈ মিহি মিহিকৈ কাটি লৈ দিছোঁ। যিমান মিঠা খায় সেই অনুসৰি গুড়ৰ পৰিমাণটো দিলে হয়। এতিয়া ল' ফ্লেমতে আকৌ ভাজি থাকিম যেতিয়ালৈকে গুড়খিনি গলি নাহে। গুড়খিনি গলি চাউলৰ লগত মিহলি হৈ যাব লাগিব, তেতিয়ালৈকে ভাজি থাকিম। এই জলপানবিধত চেনি দিয়াতকৈ মই গুড় দিবলৈ কম, কাৰণ গুড় দিলে ফ্লেভাৰটো বেছি ভাল হয় খাবলৈ। এয়া ধুনীয়াকৈ ভাজি আছোঁ আৰু এয়া চাকচোন ধুনীয়াকৈ গুড়খিনি গলি আহিলে, চাউলখিনিৰ লগত এয়া মিহলি হৈ গ'ল, দেখিছেনে খুব ধুনীয়াকৈ। এয়া দেখিয়ে গম পায় এই জলপানবিধ খাবলৈ কিমান ধুনীয়া হ'ব। এতিয়া ইয়াত পানী দিব লাগিব। চাউলখিনি দিয়াৰ পৰা প্ৰায় 10 মিনিটমান সময় ভাজিলোঁ গুড় গলি যোৱালৈকে। এতিয়া ইয়াত পানী দিছোঁ। এবাৰতে পানী বেছিকৈ নিদিওঁ যিহেতু বৰা চাউল হয় আৰু আগতীয়াকৈ দুঘণ্টামান তিয়াইও ৰাখিছিলোঁ, গতিকে এই ধৰণেৰে অকণমান অকণমান পানী দি পেলাই সিজাই থাকিম ঢাকোন লগাই লগাই। এয়া অলপ পানী দি পেলাই লৰাই দি এতিয়া আকৌ অকণ পানী দি দিলোঁ। এতিয়া ভালকৈ লৰাই দিছোঁ আৰু লৰাই পেলাই ঢাকোন লগাই দিম সিজিবলৈ। ফ্লেমটো একেবাৰে ল'ত ৰাখি এয়া ঢাকোন লগাই দিম অকণমান সময়ৰ কাৰণে। এয়া অলপ সময়ৰ পিছত ঢাকোন উদঙাই এয়া লৰাবলৈ লৈছোঁ আৰু দেখিছেনে চাউলখিনি সিজি আহিছেই, মানে আধাখিনি সিজিলে, যিহেতু তিয়াই ৰখা আছে ফটককৈ সিজি যায়। এতিয়া ইয়াত আৰু অলপ পানী দিম। এয়া যিমানখিনি প্ৰয়োজন হয় পানী সেইমতে এয়া পানী দিলোঁ আৰু মানে যিমানখিনি সিজিব বাকী আছে সেই অনুসৰি পানীটো দিলোঁ। দি পুনৰ ঢাকোন লগাই দিছোঁ এয়া ল' ফ্লেমত। ঢাকোন লগাই অলপ সময় ল' ফ্লেমত সিজিবলৈ দিয়াৰ পিছত এয়া ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ আৰু এয়া লৰাইছোঁ। চাওকচোন চাউলখিনি সিজি আহিলে, খালি অকণমান ঢিলা হৈ আছে, এইখিনি শুকাব লাগিব। এয়া ধুনীয়াকৈ চাউলখিনি সিজি আহিলে এয়া আৰু অকণমান সময়, মানে প্ৰায় 1 মিনিটমান সময় আৰু ঢাকোন লগাই ৰাখি দিলেই হৈ যাব। অকণমান ডাঠ কৰিম। এতিয়া এয়া পুনৰ ঢাকোন লগাই দিম, ল' ফ্লেমতে সিজাই আছোঁ এয়া। আৰু এয়া 1 মিনিটমানৰ পিছত পুনৰ ঢাকোন উদঙাই লৈছোঁ আৰু এয়া চাওকচোন পানীখিনি যিহেতু শুকাবলৈ দিছিলোঁ ধুনীয়াকৈ শুকাই আহিলে, এয়া ডাঠ হ'ল, ইমানটোতে ৰাখিম। এয়া চাওকচোন ধুনীয়াকৈ জলপানবিধ হৈ গ'ল, বনাই পেলাই কিমান ধুনীয়া হৈছে। এতিয়া বেলেগকৈ বাতি এটাত উলিয়াই ল'ম। এয়া বাতি এটাত উলিয়াই লৈছোঁ
আৰু এয়া আমাৰ বৰা চাউলৰ মিঠা জলপানবিধ খাবলৈ ৰেডি হৈ গ'ল। কিমান ধুনীয়া হৈছে চাকচন জলপানবিধ, দেখিলেই খাওঁ খাওঁ লাগে নহয়নে? এই ধৰণেৰে আপোনালোকেও বনাই পেলাই দৈ গাখীৰ ক্ৰীমৰ লগত খাবচোন, বিৰাটেই সোৱাদ লগা হয়। আৰু বৰা চাউল নাথাকিলে কোমল চাউলো ল'ব পাৰে বা জহা চাউলো ল'ব পাৰে, কিন্তু পাৰিলে বৰা চাউল ল'ব, বৰা চাউলত বেছি ভাল হয় খাবলৈ। গতিকে এইটোৱে আছিল আজিৰ বৰা চাউলৰ মিঠা জলপানৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ' ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়, ধন্যবাদ।